সুবরিয়া সকলে লাইছে মাইথ্যান্টিল পৰা এমাহ দিন ধৰি বংগ চৰকাৰে অসমলৈ প্ৰৱেশ কৰিবলৈ দিয়া নাই আলু ভৰ্তি বাহন অসম বংগ সীমান্তত আৱদ্ধ হৈ আছে শ শ আলু ভৰ্তি ট্ৰাক কেৱল পশ্চিম বংগই নহয় সীমান্তত আৱদ্ধ হৈ আছে পাঞ্জাৱ আৰু হাৰিয়ানাৰ আলু ভৰ্তি ট্ৰাক যাৰ ফলত এতিয়া ৰাজ্যত বৃদ্ধি পাইছে আলুৰ দাম কম পৰিমাণে আনিলে গেটত দিব লাগে কৰ আকাশলংঘী মূল্যবৃদ্ধি ৰোধৰ বাবে চৰকাৰে গঠন কৰিছিল টাস্ক ফ'ৰ্চ কিন্তু আজিলৈ বজাৰ দেখা পোৱা নগ'ল টাস্ক ফ'ৰ্চক ইফালে আলু পিঁয়াজৰ মূল্যবৃদ্ধি ৰোধত ব্যৰ্থ হোৱা বুলি আও প্ৰকাৰে ধাত দাঙিলে যোগান মন্ত্ৰী ৰঞ্জিত দাসে আলুৰ দামক লৈ নিজৰ ঘৰতে বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'ব লগা হোৱা বুলি সহায় স্বীকাৰুক্তি যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ অসমৰ লগতে বংগ চৰকাৰৰ আলুৰ ৰাজনীতিৰ সন্মুখীন হৈছে উৰিষ্যাও সীমান্তত আলুভৰ্তি ট্ৰাক আৱদ্ধ কৰি থোৱাৰ ফলত উৰিষ্যাতো এতিয়া সৃষ্টি হৈছে আলুৰ নাটক কৃষি সমবায় বিপণন ফেডাৰেশনৰ জৰিয়তে তিনিশ টন আলু ক্ৰয় কৰাৰ ওড়িশা চৰকাৰে আৰু এইখিনি মুহূৰ্তত প্ৰদীপ আছে শিৱসাগৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ প্ৰদীপ ইতিমধ্যে এই আলুৰ নাটনি ৰাজ্যখনত দেখিবলৈ পোৱা গৈছে যাৰ ফলত প্ৰতিটো দিনতে আলুৰ দাম বৃদ্ধি পাইছে শিৱসাগৰ বজাৰত আলুৰ কি মূল্য বা কেনেধৰণৰ প্ৰভাৱ পৰিছে গ্ৰাহকৰ মাজত হয় আচল এই পশ্চিমবংগ চৰকাৰে যিটো পদক্ষেপ লৈছে তাৰ বাবে ব্যাপক কুপ্ৰভাৱ পৰিছে অসমৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ জিলাতো তাত যিবিলাক ট্ৰাক ৰখাই থোৱা হৈছে সেই ট্ৰাকৰ ফলত কেৱল যে আলু ট্ৰাকেই বৰ্তমান আৱদ্ধ হৈ আছে তেনে নহয় আলু ট্ৰাক ট্ৰাকৰ সমান্তৰালবিলাক যিবিলাক পিঁয়াজৰ যি ট্ৰাক আহিছে সেই পিঁয়াজৰ ট্ৰাকো তাত ফচি আছে যিহেতু খ খ ট্ৰাক ফচি আছে গতিকে পিঁয়াজ আলু সকলো ক্ষেত্ৰতে বৰ্তমান মূল্য বৃদ্ধি হৈছে আৰু প্ৰভাৱ পৰিছে ইয়াত গ্ৰাহকৰ হাহাকাৰ অৱস্থা ইয়াত যিসকল মূল ব্যৱসায়ী আছে তেওঁলোকেও না আচলতে সমস্যাত পৰিছে মোৰ কাষত বৰ্তমান আছে এই ক্ষেত্ৰত যিহেতু বিষয়টো ৰাজনৈতিক এটা বিষয়লৈ বৰ্তমান গুচি গৈছে যিহেতু তাৰ চৰকাৰক হেঁচা দিব লাগিব অসম চৰকাৰে কিন্তু অসম চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে এই বিষয়টো মীমাংসা কৰাৰ ফলত যাৰ বাবে ৰাইজৰ দলৰ কে কেন্দ্ৰীয় সম্পাদক বিজিত দত্ত আছে আমাৰ কাষত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছে সেইদৰে ইয়াত ব্যৱসায়ী আছে তেওঁৰ পৰা ভাষ্য ল'ম আমি কি ক'ব নিশ্চিতভাৱেই চৰকাৰখন সদায় এই ক্ষেত্ৰত মূল্যবৃদ্ধিৰ ৰোধৰ ক্ষেত্ৰত আমি ব্যৰ্থ হোৱা দেখা পাইছোঁ আজিও একেই অৱস্থা আলু পিঁয়াজৰ আজি বহুদিন হ'ল আলু পিঁয়াজৰ দামটো কিন্তু কমাবলৈ চৰকাৰ সমৰ্থ হোৱা নাই যিজন যোগান মন্ত্ৰী আছে যোগান মন্ত্ৰীজনক আমি বিভিন্ন সময়ত ছ'চিয়েল মিডিয়াত এক্সাৰচাইজ কৰি থকা দেখা পাওঁ পাচলি ছিঙি থকা দেখা পাওঁ তেওঁৰ ঘৰৰ বাৰীৰ পৰা তেনে কিছুমান সেইহে আমি দেখা পাওঁ কিন্তু এই যে যিটো মানে মূল্যবৃদ্ধি ৰোধ কৰিব লাগে তাৰ ক্ষেত্ৰত কোনো কিন্তু আমি পদক্ষেপ লোৱা দেখা নাই আৰু যি চৰকাৰখন আটাইতকৈ এই ক্ষেত্ৰত সাংঘাটিক ধৰণৰ ব্যৰ্থ হৈছে চৰকাৰখন কাৰণ কিয়নো যি পশ্চিমবংগৰ পৰা যিখিনি গাড়ী আহে আলু সাধাৰণতে আমাৰ পশ্চিমবংগৰ পৰা অহা দেখা পোৱা যায় এই পশ্চিম বংগৰ পৰা যিখিনি গাড়ী আহে সেই গাড়ীখিনি তাৰ বৰ্ডাৰতে অসমৰ সীমাত ৰখাই দিয়া হয় দহ দিন পোন্ধৰ দিন যদি আলুখিনি তাত ফচি থাকে তাৰ আলুখিনি বেয়া হৈ যোৱা স্বাভাৱিক কথা এই ক্ষেত্ৰত কিন্তু কোনো কাৰণত মানে ষ্টেপ লোৱা আমি দেখা নাই সাংঘাতিক ধৰণৰ ব্যৰ্থ আলু প্লাজত নালাগে বেলেগ কিবা কিবি সকলো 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 বস্তুৰে অসম চৰকাৰে বিচাৰিছে যোগান বিভাগে বা অসম চৰকাৰী ক্ষেত্ৰত এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰক বংগ চৰকাৰৰ সৈতে কথা পাতক বা আলুৰ যি নাটনি বৰ্তমান বা যেনে ধৰণৰ এতিয়া মধ্যভোগীৰ দপদপনি বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যত সমান্তৰাল ভাবে দালাল চক্ৰ গ্ৰহলৈ উঠা দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ বাবে আলুৰ দাম বৰ্তমান বেছিকৈ বৃদ্ধি পোৱা ৰ সেইটোতো হয়েই আৰু কি সমস্যাৰ সন্মুখীন হৈছে সেই বিষয়ে আমি যিসকল আছে ব্য়ৱসায়ে তাৰ পৰা পোনপটীয়াকে আলু ক্ৰয় কৰে তেওঁলোকৰ পৰা জানিব বিচাৰিম তেওঁলোকে জনাইছে বহু কথা এ কি সমস্যাৰ সন্মুখীন হৈছে কেৱল আলু তাত ফচি আছে নেকি আলু ফচি আছে আৰু কি কি বাহন কি সমস্যা হৈছে তাত গলে ইমানখিনি গাড়ী ৰখাই থৈছে তাৰ লগত পিঁয়াজৰ গাড়ী আছে বেলেগ গাড়ী ফচি আছে আলু আমি পশ্চিমবংগ আৰু ইউ পি পৰা আনোবিলাক ৱেষ্ট বেংগল বৰ্ডত তেওঁ বংগাল আলু ৰখাই থৈছে লগত ইউ পি আলু ৰখাই থৈছে হয় ৰশ্মিতা ইয়াত যিসকলে ব্যৱসায়ী তেওঁলোকে পোনপটীয়াভাৱে সদায় যোগাযোগত আছে গৈছে তেওঁলোক এতিয়া এটা আচৰিত কথা হৈছে কেৱল পশ্চিমবংগৰ পৰা অহা বা বাংগালৰ পৰা অহা আলুৱে নহয় ইউ পিৰ পৰা যিবিলাক উত্তৰ প্ৰদেশৰ পৰা যিবিলাক আলু ট্ৰাক আহে সেই ট্ৰাকবিলাকো সোমাবলৈ দিয়া নাই অসমত যাৰ বাবে এই ধৰণৰ পৰিস্থিতি অধিক জটিল হৈ পৰিছে পশ্চিমবংগ চৰকাৰে ঠিক আছে তেওঁলোকে পশ্চিমবংগ চৰকাৰে তেওঁলোকৰ আলুখিনি বাহিৰলৈ আহিবলৈ দিয়া নাই বা আন ৰাজ্যলৈ ৰপ্তানি কৰা নাই কিন্তু যিহেতু পশ্চিম পশ্চিমবংগৰ বাংগাল হৈ যিহেতু অসমলৈ প্ৰৱেশ কৰে বহি ৰাজ্যৰ পৰা অহা ট্ৰাকসমূহ সেইবিলাকসমূহ প্ৰৱেশত বাধা প্ৰদান কৰিছে বংগ চৰকাৰে তাক লৈ এতিয়া যাৰ ফলত এতিয়া অসমত আলুৰ নাটনি দেখা দিছে আৰু যাৰ ব্যাপক প্ৰভাৱ ভুগিবলগীয়া হৈছে বৰ্তমান গ্ৰাহকসকলে আৰু বৰ্তমান দৈনন্দিন বজাৰত ইয়াৰ দাম কিন্তু যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আমি প্ৰদীপলৈ ধন্যবাদ জনাইছো এতিয়া বেংগলৰ পৰা আলু অহা নাই তাৰ কাৰণে আমি পাল্লা লৈছিলো এশ ষাঠি টকা এশ আশী টকা আজিকালি দুশ চল্লিছ টকা পাল্লা বিচাৰি আছে আমাৰ মধ্যবিত্ত খাবতো লাগিব কমকে খাব লাগিব মানুহ নিজৰ হিচাপতে নিজৰ বাজেটৰ হিচাপতে চলিব লাগিব চব বস্তুৰে দাম বাঢ়িছে পিঁয়াজ চল্লিছ টকা আছিলে পঞ্চাছ টকা হৈ গ'ল আলুটো বেছিকে বাঢ়িছে বাঢ়ি আছে বাঢ়ি আছে

হেৰি আপোনাৰ এইটো বেংগল বেংগল বেংগলটো থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী তোমাৰ হ'লচেল আৰু তোমালোকে কিমানত বেচিছা চল্লিছ টকা চল্লিছ টকা আৰু বাকী অন্যান্য এইটো পঞ্চল্লিছ টকা বিকি আছো এইটো এইটো কোনটো আগ্ৰা আগ্ৰাটো কিমানত কিনা গৈছে এইটো আপোনাৰ হেৰি থাৰ্টি ছেভেন আছে আজি থাৰ্টি ছেভেন মানে পাইকাৰী বজাৰত তোমাৰ তোমাৰ প্ৰতি কিলোগ্ৰামত প্ৰায় ছয় সাত টকা ডিফাৰেঞ্চ এইটো আৰু সেইটো মাজত ডিফাৰেঞ্চ আছে আৰু আগবঢ়াইছোঁ অহৰাণ ভূমিজৰাক ৰিপৰ্ট মই বৰ্তমান উপস্থিত আছোঁ ঢেঁকীয়াজুলিৰ পাইকাৰী বজাৰত য'ত আলু বহিঃৰাজ্যৰ পৰা আহে সেই ঠাইত আছোঁ আৰু ইয়াৰ পৰাই আচলতে বিভিন্ন ঠাইত আলু যিসকল ব্যৱসায়ী তেওঁলোকে ক্ৰয় কৰে আৰু এই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে ট্ৰাকৰ পৰা এইসমূহ আলু আহিছে আৰু আলুৰ দাম আজি ইয়াত পাইকাৰী বজাৰত ঊনত্ৰিছশ টকা কুইণ্টেল বিক্ৰী হৈছে আৰু আমি জানিম ইয়াত যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ পৰা কি কাৰণে আচলতে আলুৰ দাম বৰ্তমানো হ্ৰাস পোৱা নাই আৰু আজিৰ দিনটোত আলু ঊনত্ৰিছশ টকা কুইণ্টেল হৈছে সবিশেষ কথা পাতিম দাদা আপোনাৰ নামটো নন্দিশোৰ ছাৰোমাম আছে কালিৰ পৰা আকৌ বাঢ়িছে গেট গেটটো বন্ধ হৈ গ'ল আকৌ বন্ধ হৈ গ'ল গাড়ীয়ে খোৱা নাই কালিও খোৱা নাই আজিও খোৱা নাই তিনিশ গাড়ী তাত তাত তাতে আছে তিনিশ গাড়ী আছে তিনিশ আলু গাড়ী তিনিশ আলু গাড়ী তাতে আছে গাড়ী পাৰ হ'লেই দাম কমিব দাম যদি গাড়ী যদি নখোমালে দাম বাঢ়িব মাল মানে মাল কম আছে খাবলৈ মানুহ বহুত আছে দামটো বাঢ়িবই কি কৰিবি কওকচোন বুজাবলৈ কাষ্টমাৰ খাব আপোনাৰ ত্ৰিছ টকা আছিলে আলু খুচুৰা আলু এতিয়া ঊনত্ৰিছ টকাটো এনেই বেছি আছে দোকানীটো বেছিবই পঁয়ত্ৰিছ টকা চল্লিছ টকা বেছি এটাই এটাই আৰু নাই আহিব পৰা নাই নাই গাড়ী অহা নাই এতিয়া ক'ত গেট বন্ধ কৰি আছে কি কৰি আছে ধৰক আমিখিনি বস্তু বুজি নাপাওঁ কিন্তু আলু আমাৰ লগত বেপাৰীৰ লগত কাষ্টমাৰৰ লগত কাজিয়া হৈ থাকে সদায় এটা বস্তু লৈ থাকে আমি ভাবোঁ কিজানি হ'লচেলবিলাকে দাম লুটি আছে নেকি দাম কমাই আছে নেকি কিন্তু এতিয়া গম পোৱা গৈ আছে ইহঁতে কৈছে আমি কি কৰিম তাৰ পৰা গাড়ী যদি নপঠায় গাড়ী যদি মাল যদি নাহে তেনেকৈ ধৰণৰ অসুবিধাটো সকলোৱে পাই আছে সকলোৱে আপুনি আৰু আমি নহয় সকলোৱে ৰাইজ পাই আছে কিন্তু আজকালে যিকোনো কোনো সবজিরও দাম ডব আপনি যাব এখন বিশ টাকা তিরিশ টাকা কেজি কয় নিশ্চয়কৈ মই দেখুৱাইছোঁ এয়া হৈছে ঢেকীয়াজুলিৰ যি আলুৰ হ'লচেল মাৰ্কেট আৰু ইয়াত বহিৰাজ্যৰ পৰা আলু আহে এইসমূহ আলু এনেধৰণে ইয়াতে ষ্টক কৰা হৈছে আলু আৰু পিঁয়াজ আৰু আজিৰ দিনটোত ঢেকীয়াজুলিত ঊনত্ৰিছশ টকা কুইণ্টেল আলু আৰু তেওঁলোকে উল্লেখ কৰা মতে এতিয়াও গেট বন্ধ হৈ আছে কালিৰ পৰা পুনৰ আলুৰ দাম বৃদ্ধি হৈছে যিহেতু পশ্চিমবংগৰ যি সীমান্তৰ গেট বৰ্তমানো বন্ধ হৈ থকাৰ বাবে এনেধৰণে আলুৰ যি দাম পুনৰ বৃদ্ধি পাইছে মাই থান ষ্টী অ ওচৰ চুবুৰীয়াসকলে লগাইছে মাইথান ষ্টীল ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই চানৰাইজ ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল মন্ত্ৰী কে নটৱৰ সিঙৰ দেহাৱসান তিৰান্নব্বৈ বছৰ বয়সত শেষ নিচয়াক ত্যাগ কে নথৱ সিঙৰ শনিবাৰে গুৰুগ্ৰামৰ মেডান চিকিৎসালয়ত শেষ নিচাক ত্যাগ দীৰ্ঘদিনে শাৰীৰিক অসুস্থতাত ভুগি আছিল কে নাটৱাৰ ঊনৈছশ একত্ৰিশ চনত ৰাজস্থানৰ ভৰতপুৰ জিলাত জন্মগ্ৰহণ কৰিছিল কে নটৱাৰ সিঙে দুহেজাৰ চাৰি পাঁচ বৰ্ষৰ বাবে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীৰ দায়িত্বত আছিল কে নাটৱৰ সিং পাকিস্তানৰ ৰাষ্ট্ৰদূত হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল সিঙে ওৱান লাইফ ইজ নট এনাফ নাটৱৰ সিঙৰ এখন বহু চৰ্চিত গ্ৰন্থ জ্যেষ্ঠ ৰাজনীতিকগৰাকীৰ দেহাৱসানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক্স যোগেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে বঙালমৰাৰ হাছিনা বেগমৰ ঘৰত নকল সোণ জব্দ কৰা হৈছে এটা ব্ৰেকিং নিউজ আহি পৰিছে বঙালমৰাৰ হাছিনা বেগমৰ ঘৰত নকল সোণ জব্দ কৰা হৈছে হাছিনাৰ ভাতৃৰ শণি কোঠা লুকুৱাই ৰখা হৈছিল এই নকল সোণখিনি ৰহস্যময়ী হাছিনাৰ ঘৰত লখিমপুৰ আৰক্ষীয়ে চলালে অভিযান অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত এই অভিযান চলিলোঁ আজি পুৱাৰ ভাগতেই হাছিনাক লগত লৈ লখিমপুৰ আৰক্ষীয়ে চলাইছিল অভিযান বিহপুৰীয়া নাওবৈচা লালনুকত চলাইছিল অভিযান আৰক্ষীৰ অভিযানৰ উমান পাই হাছিনাৰ ভাতৃয়ে কৰিছে পলায়ন শুকুৰবাৰে নিশা হাছিনাক গ্ৰেপ্তাৰ কৰিছিল লখিমপুৰ আৰক্ষীয়ে গুৱাহাটীৰ গণেশগুৰি হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হাছিনা বেগমক হাছিনাক তিনিদিনৰ জিমাত লৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে আৰু সেই সময়ছোৱাতেই হাছিনাৰ ভাতৃৰ ঘৰৰ পৰা জব্দ কৰা হৈছে শুৱনি কোঠাৰ পৰা ভাতৃৰ শুৱনি কোঠাৰ পৰা নকল সোণ কৰা হৈছে জব্দ ইতিমধ্যেই হাছিনাৰ ভাত পলায়ন কৰিছে কিন্তু ৰহস্যময়ী হাছিনা বেগমক লগত লৈ লখিমপুৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে লখিমপুৰ আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বতে চলিছিল আজি পুৱাৰ ভাগতীয়া ভাতৃৰ শুৱনি কোঠাৰ পৰা এইসমূহ আৰু ইয়াৰ লগতে লাইভৰ পৰা বিদায় লৈছো নমস্কাৰ চুবুৰীয়াসকলে লগাইছে good